গাইজ, ৱেলকাম বেক মাই চেনেল। মই ইয়াৰ আহমেদ, আপোনালোকে চাই আছে ইয়াৰ আহমেদ ইউটিউব চেনেল। বন্ধুসকল, টেকন'লজিৰ চেনেল হয় মোৰ, আৰু মই ভবা নাছিলোঁ এনে এটা প্ৰয়াস আপোনালোকক দেখুৱাম। মোৰ মামাৰ ল'ৰা হয়, তোমাৰ নাম কি কৈ দিয়া? নমস্কাৰ, মোৰ নামটো শুভকল ছাৰ। তোমাৰ নাম কি ক, তোমাৰ নামটো কৈ দিয়া? সুবেলা। সুবেলা, ইয়াৰ নাম সুবেলা আৰু ইয়াৰ ভাইটিৰ নাম হ'ল ছবিকুল হুছেইন। চ' ভাইটিয়ে মানে নৃত্য কৰিব, এটা নৃত্য কৰি দেখুৱাব আপোনালোকক। জাষ্ট থাক, ব্লগিং চেনেল আৰু টেকন'লজিৰ চেনেল আজি ভাবি আছে আপুনি এনেধৰণে কিয় ভিডিঅ' দিছোঁ। এইবোৰ ভিডিঅ'য়ে বহুত ভাল লাগে। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে এটা লাইক কৰি দিব, কমেণ্ট কৰিব ভাইগিলিয়ে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ক ছাবস্ক্ৰাইব কৰিব, ক চেনেলটো ছাবস্ক্ৰাইব কৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰিব। ত' চাই থাকক বন্ধু, সুন্দৰ এটা প্ৰয়াস, সৰু এটা প্ৰয়াস, চাই থাকক। এফালা সুবেলা আহিছা, সুবেলা আহিছা, সুবেলা আহিছা, বাবু গান গাব, তই আহিছা, তই আহিছা, অঁ অঁ অঁ, বাবু ক। আমি মন্ত মনি সুন্দর সুন্দর আমি গাতে জানি।
হ'ব হ'ব, তোক গানটো কোনে শিকাইছে? স্কুল পৰা শিকাইছে। অঁ, তোক কোনটো স্কুলত পঢ়ো তই? স্কুলখনৰ নাম ক। মই বেলুগুৰি স্কুলত বেলুগুৰি স্কুলত পঢ়ো।